আপোনাৰ আপোন ঘৰ নতুন এটা আঁচনি। এই আঁচনিৰ জৰিয়তে আপোনালোকে 2.5 লাখ টকালৈকে ছাবচিডি লাভ কৰিব। গতিকে আপোনালোকে কেনেকৈ এই 2.5 লাখ টকালৈকে ছাবচিডি লাভ কৰিব বা কিমান টকা আপোনালোকে লোন পাব সকলো বিষয়বস্তু আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে ক'ম। গতিকে ভিডিঅ'টো কিন্তু আপোনালোকৰ বাবে খুবেই প্ৰয়োজনীয় হ'ব, খুবেই হেল্পফুল হ'ব। সেয়ে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব আৰু ভিডিঅ'টো ভাল পালে নিশ্চয় লাইক এটা কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব, লগতে আপুনি ভিডিঅ'টো যদি ফেচবুকত চাই আছে তেনে পেজটো ফ'ল' কৰিব আৰু ভিডিঅ'টো এটা শ্বেয়াৰ মাৰি দিব যাতে সকলো মানুহে এই বিষয়ে জানিব পাৰে। যেনক এই যিখিনি ডিটেইলছ মই আপোনালোকক বুজাবলৈ কিন্তু মই মোবাইল স্ক্ৰীণত যাব লাগিব বা যিটো ৱেবছাইটত এই যিটো অফাৰ বা এই যিটো আঁচনি আছে সেই ৱেবছাইটলৈ যাব লাগিব, তেতিয়া মই আপোনালোকক ভালকৈ বুজাই দিব পাৰিম। এতিয়া বোলক মোবাইললৈ এই আঁচনিটোৰ বিষয়ে সবিশেষ জানিবলৈ আপোনালোকে মাই স্কিম নামৰ যিটো পৰ্টেল আছে এই পৰ্টেলটোলৈ আহিব লাগিব। এই বিষয়ে কিন্তু মই অলৰেডি আপোনালোকক জনাইছিলোঁ, মাই স্কিম নামৰ যিটো পৰ্টেল এই পৰ্টেলটোৰ বিষয়ে মই অলৰেডি আপোনালোকক জনাইছিলোঁ। যেনে আপোনালোকে কি কৰিব, এই পৰ্টেলটোলৈ অহাৰ বাবে আপোনালোকে জাষ্ট কি কৰিব লাগিব, আপোনাৰ মোবাইল বা কম্পিউটাৰ যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি আপোনালোকে জাষ্ট myeskim.gov.in বুলি লিখি চাৰ্চ কৰি দিব, ঠিক আছে। মই আপোনালোকৰ বাবে ভিডিঅ'টো ডিছক্ৰিপশ্যনত লিংক দিম। তাৰপিছত আপোনালোকৰ সন্মুখত এনেকুৱা আহি যাব, ইয়াতে চাওক বহুত কিন্তু স্কিম আছে, ইয়াতে চাওক টোটেল 1000 স্কিম আছে। তাৰে হল 300টা হ'ল আপোনাৰ চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ আৰু 600 হ'ল আপোনাৰ ষ্টেট গভৰ্ণমেণ্টসমূহৰ। তো এই যিটো আঁচনি এই আঁচনিটো কিন্তু ষ্টেট গভৰ্ণমেণ্টৰ। তো মই কি কৰিম, ইয়াতে চাওক ষ্টেট আছে, মই ইয়াতে ক্লিক কৰিলোঁ। ক্লিক কৰাৰ লগে লগে ষ্টেটসমূহ নাম শ্ব' কৰিব, ইয়াতে চাওক আসাম। তো আসামৰ ওপৰত ক্লিক কৰি দিলোঁ। আসামৰ ওপৰত ক্লিক কৰাৰ লগে লগে আসাম চৰকাৰৰ পৰা চলাই থকা যিসমূহ নেকি আঁচনি আছে সকলো আঁচনি ইয়াৰ পৰা শ্ব' কৰিব। এতিয়া আপোনালোকে কি কৰিব লাগিব, ইয়াতে চাওক চাৰ্চ অপশ্যন এটা আছে, ইয়াৰ পৰা আপোনালোকে চাৰ্চ কৰি চাব পাৰিব বা আপোনালোকে ইয়াৰ পৰা স্ক্ৰল কৰিও চাব পাৰিব আপোনালোকে যিটো আঁচনিৰ বিষয়ে জানিব বিচাৰে। তো মই জাষ্ট ইয়াতে কি কৰিম, চাৰ্চ কৰি দিম। চব এনে গ'ল, ইয়াতে চাওক মই আপোনাৰ আপোন ঘৰ বুলি লিখি চাৰ্চ কৰি দিলোঁ। চাওক কি হয়, চাৰ্চ কৰাৰ লগে লগে চাওক ইয়াতে চাওক আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে মোৰ সন্মুখত কিন্তু এই যিটো আঁচনি এই আঁচনিটো আহি গৈছে। চাওক উই ফাউণ্ড টু স্কিম বেছড অন ইউৰ প্ৰেফাৰেঞ্চ। তো ইয়াতে দুটা স্কিম শ্ব' কৰিছে কিন্তু আমি প্ৰথমটোৰ বিষয়ে চাৰ্চ কৰিছোঁ বা এই আঁচনিৰ বিষয়ে জানিব বিচাৰিম, আপোনাৰ আপোন ঘৰ নামৰ যিটো আঁচনি এই আঁচনি। তো এই আঁচনিৰ বিষয়ে সবিশেষ জানিবলৈ আপোনালোকে এইটো ছাইডৰ চাওক এইটো অপশ্যন আছে এৰৰ, এই এৰৰ অপশ্যনৰ ওপৰত ক্লিক কৰি দিয়ক। ইয়াতে ক্লিক কৰাৰ লগে লগে কিন্তু আপোনালোকৰ সন্মুখত ডিটেইলছসমূহ শ্ব' কৰিব। যেনেকুৱা ইয়াতে চাওক ডিটেইলছ দিয়া আছে, ডিটেইলছ আপোনালোকে নিশ্চয় দেখিব পাইছে, আপোনালোকে 2.5 লাখ টকালৈকে ছাবচিডি পাব বুলি ইয়াতে উল্লেখ কৰা হৈছে আৰু কিমান টকালৈকে আপোনালোকে লোন পাব 40 লাখ টকালৈকে ইয়াতে লোন পাব বুলি কোৱা হৈছে। এতিয়া আপুনি বেনিফিট অপশ্যনত ক্লিক কৰক। বেনিফিট অপশ্যনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত ডিটেইলছখিনি আহি গৈছে। ইয়াতে চাওক আপুনি যদি 5 লাখৰ পৰা 10 লাখ টকালৈকে লোন লয় তেনেক্ষেত্ৰত আপুনি 1 লাখ টকালৈকে কিমান কি পাব ছাবচিডি, আৰু 10 লাখৰ পৰা যদি আপুনি 20 লাখ টকা লোন লয় তেনেক্ষেত্ৰত আপুনি 1.5 লাখ টকা ছাবচিডি পাব, আৰু যদি আপোনালোকে 20ৰ পৰা 30 লাখ টকা লয় তেনেক্ষেত্ৰত আপুনি 2 লাখ টকা ছাবচিডি পাব, আৰু যদি আপুনি 30ৰ পৰা 40 লাখ টকা লোন লয় তেনেক্ষেত্ৰত আপুনি 2.5 লাখ টকা ছাবচিডি পাব। আগৰ আপুনি নিশ্চয় এইখিনি দেখা পালে। এতিয়া ইলিজিবিলিটি কি কি এইখিনিও আপোনালোকে চাব পাৰিব, ইয়াৰ পৰা আপোনালোকে এবাৰ ভালকৈ পঢ়ি চাব আপোনালোকৰ কি কি ইলিজিবিলিটি প্ৰয়োজন হ'ব। তাৰপিছত এতিয়া চাওক এপ্লিকেশ্যন প্ৰচেছ অপশ্যনত আপোনালোকে ক্লিক কৰাৰ লগে লগে ইয়াতে চাওক আপোনালোকে অনলাইনত এপ্লাই কৰিব লাগিব। ইয়াতে কিন্তু আপোনালোকে অফলাইনত যোগে এপ্লাই কৰিব নোৱাৰিব, 100% অনলাইন প্ৰচেছ, অৰ্থাৎ আপোনালোকে অনলাইনত এপ্লাই কৰিব পাৰিব। অনলাইনত এপ্লাই কৰাৰ বাবে এই যিটো দেখিব পাইছে ষ্টেপ ওৱান ভিজিট দ্য এই যি অফিচিয়েল ৱেবছাইট, আপোনালোকে নিগেটিভ বা ক্লিক কেনেকৈ কৰিছে আপোনালোকে এই লিংক দেখিব পাইছে অফিচিয়েল ৱেবছাইট, ইয়াতে ক্লিক কৰি কিন্তু লিংক মানে আপোনালোকে এপ্লাই কৰিব পাৰিব। তাৰপিছত ইয়াতে চাওক আপোনাৰ ডকুমেণ্ট ৰিকোৱাৰ্ড, আপোনালোকে কি কি ডকুমেণ্টছ থাকিব সেইখিনি কিন্তু ইয়াতে দিয়া আছে, যেনেকুৱা ৰেচিডেণ্ট প্ৰুফ অফ আসাম, প্ৰুফ অফ আইডেণ্টি, ইনকাম চাৰ্টিফিকেট, বেংক একাউণ্ট ডিটেইল, পাছপোৰ্ট চাইজ ফটোগ্ৰাফ, লেটাৰ চেলাৰী শ্লিপ, ষ্টেটমেণ্ট, ন' ডিউ চেলাৰী, তাৰপিছত প্ৰুফ ইন, এনেকুৱাকৈ কিছুমান ডকুমেণ্টছৰ লিষ্ট ইয়াতে দিয়া আছে। এতিয়া আপোনালোকে যদি এই আঁচনিৰ বিষয়ে জানিব পাৰিলে আৰু যদি আপুনি এই আঁচনিৰ বাবে আবেদন কৰিব বিচাৰে তেনেক্ষেত্ৰত কি কৰিব লাগিব, আপোনালোকে কমেণ্টত জনাই দিয়ক যে আপোনালোকৰ ফুল প্ৰচেছ অৰ্থাৎ অনলাইন এপ্লাই ফুল প্ৰচেছটো লাগে, তেনেক্ষেত্ৰত মই আপোনালোকক ভিডিঅ'ৰ জৰিয়তে জনাই দিম। মই জাষ্ট আজিৰ এই ভিডিঅ'ৰ জৰিয়তে আপোনালোকক দেখুৱাই দিলোঁ যে এনেকুৱা আঁচনি এটা অসম চৰকাৰৰ তৰফৰ পৰা চলাইছে, আপোনালোকে এই আঁচনিটোৰ সুবিধা ল'ব পাৰিব। তো এতিয়া কথাটো হ'ল যে এই আঁচনিৰ সুবিধাটো কি, ধৰক আপুনি 40 লাখ টকা এটা লোন ল'লে, লোন লোৱাৰ পিছত আপুনি ঘৰ বাৰী বনাব পাৰিব আৰু ঘৰ বাৰী বনোৱাৰ পিছত আপোনালোকে লোনটো শোধ কৰিব লাগিব, কিন্তু আপোনালোকে তাৰ বাবে কিন্তু 2.5 লাখ টকা এটা ছাবচিডি পাই যাব চৰকাৰৰ তৰফৰ পৰা। ইলিজিবিলিটি এবাৰ চাই ল'ব, সকলো মানুহে কিন্তু ইয়াতে আবেদন কৰিব নোৱাৰিব, ইয়াতে চাবকৈ কিছুমান ক্ৰাইটেৰিয়া দিয়া আছে, তো আপোনালোকে এইসমূহ ভালকৈ জানি ল'ব। তো কেনেকৈ আপোনালোকে এপ্লাই কৰিব পাৰিব সেই বিষয়ে মই আন এটা ভিডিঅ'ৰ জৰিয়তে দেখুৱাই দিম যদি আপোনালোকৰ প্ৰয়োজন হয় তেনেক্ষেত্ৰত। যেনে আগৰ চব আপোনালোকে নিশ্চয় নতুন এটা আঁচনিৰ বিষয়ে জানিব পাৰিলে, জানিব পাৰি কি কেনেকুৱা পালে নিশ্চয় কমেণ্টত জনাব আৰু আগলৈ এনেকুৱা গুৰুত্বপূৰ্ণ ভিডিঅ'সমূহ পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব।